Welcome back to my YouTube channel guys আৰু আহিছিল এনেকুৱা এটা খালি জায়গাত because মই যতে নাহো কিয় স্টান বগেৰা কৰা হয়ে তো আজি চাও কি কৰো কি নকৰো তো বাকি ইফালে মোৰ বাইক ৰিসেন্টলি আৰু এটা এক্সিডেন্ট হ'ল এইটো চাইছে নহয় উইলিটো উইলিত আৰু ইফালে বিপানে উইলি মাৰব সাইকেল লৈ এইয়া আৰু ইফালে আছে ৰাজা ভাই শংকু মানে নব আৰু ইয়াৰ নামটো ঘৰত মাতা নামটো বেলেগ আৰু এইখন হ'ল মোৰ বাইক মানে কন্ডিশন বহুত বেয়া হয় মাছে কম বাৰু কি হৈ আছে কি হোৱা নাই ৰাজা ভাই মানে এতিয়া উলি দিব সাইকেলত ও পাইছে এ নহল নহয় হৈছে তো কিয় হোৱা নাই বঢ়িয়া বঢ়িয়া আইটো সনিকা আইয়া বিপান ফিল কেনে একদম মজা বাকি এবাৰ আৰু দুৰ্গা পূজাত থাকিবা লগত হেদিনা বিলামিটো নকৰিবা যে আহি আছো 5 মিনিট ৰখা ৰাজা ইফালে উইলি মাৰাত ব্যস্ত হৈ গৈছে তলত নামি যাবি চাবি তো গাইজ ৰাজা ভাই আৰু মই বহুত দিন মূৰত ওলাই আহিছোঁ একচুৱেলি আমি দুটাও আজিকালি হোষ্টেলত থাকোঁ ৰামানুজনত এডমিশ্যন ল'লোঁ তাতে আৰু হোষ্টেলৰ আৰু কি আৰু মোবাইল চবাইল একো নাই ঘৰত আহিছিলোঁ হোষ্টেলত গুচি গৈছে মোক এৰি থৈ কিনে আৰু মই ইয়াতে সহ্য লৈ গ'লোঁ আৰু তোমাক ৰাইজ কৰিব দিছোঁ অকলে তুমি হোৱা ৰাইজ কৰা আমি লাহে ধীৰে আগুৱাই যাম ৰাইজ কৰিম অনুভৱ যেতিয়া মোৰ লগত নাই তেতিয়া আৰু কোনো নাছে কথা তেল কেনেকৈ মাৰে মানুহক দেখিছে গাইজ ইয়াৰ পৰা শিকিব বম চেনি তো বাকী ৰাজা লাইফ কেনে চলি আছে আমি মানে ৰাজাক মই খালি কলেজতে লগ পাওঁ আৰু তাৰপিছত আৰু বাকী ক'তোৱে লগ নাই কলেজত যিখিনি টাইম ক্লাছ থাকে ক্লাছতো লগ নাপায় ছুটি টাইমত আৰু ব্ৰেক টাইমতে আৰু সেইখিনি টাইমতে যি ইয়াক লগ পাওঁ এতিয়া টংলাত বহুত দিনৰ মূৰত ভাল লাগি আছে টংলা ইজ লাইক কি আৰু লাভ কুছ তো হে হেভেন কুছ তো হে ইধাৰ মানে গাইজ লাষ্ট যিটো উইলিত এক্সিডেণ্ট হৈছিল সেইটোত মানে মোৰ বহুত কিবা কিবি লছ হ'ল স্পেচিয়েলি এইটো গ'ল এইটোত মানে বহুত যাব স্প্ৰিংটোত বহুত জাম্প হৈ থাকে বাইকটো ঐ বিপান এই বাইকখন জাম্প কৰাই দেখুৱাচোন মানে চাব আৰু গাইজ কেনেকুৱা জাম্প হয় চিধা কৰি লোৱা বাইকখন নেক্সট লেভেল এয়া কেনেকৈ জাম্প বেয়া শব্দ মাৰে মানে একদম ওপৰত যায় কোবাই দিয়ে তাৰপিছত ইয়াতে বেকলাইটটো গ'ল পিছফালৰ ৰেয়াৰ ব্ৰেক তাৰপিছত ব্ৰেক লিভাৰ ক্লাছ লিভাৰটো দেখোন আগৰ পৰাই ভাঙা আছিল বাকী সেনেকুৱা আৰু একো লোকচান হোৱা নাই তো এইখিনি বনাওঁতে আৰু মানে মোৰ প্লাগ বদলাব লাগিব সেইটোতো কমেই আৰু গাইজ আৰু সেইটো কি ক'ব লগা কথা আৰু লিংক থাকিব ডেছক্ৰিপশ্যনত যাব বিপানৰ চেনেল ছাবস্ক্ৰাইব কৰিব উঠাই দিয়ক আৰু পূৰা ইঞ্জিনততো মই এতিয়ালৈকে একো প্ৰব্লেম পোৱা নাই সেইটোৱে আৰু লাগ ভাল ইঞ্জিনত একো প্ৰব্লেম নাই আৰু জানাইতো মোৰ এনি টাইম RPMটো হাইয়ে থাকে এনি টাইম মোৰ RPMটো হাইয়ে থাকে তথাপি মানে মই ভাবিছিলোঁ ৰখন্দে আছিল অলপমান ক্লাছ দিছত প্ৰব্লেম থাকিব পাৰে বুলি এই দেখিছানে বিপানে কি কৰি আছে গাইজ তো একো প্ৰব্লেম নাই এতিয়ালৈকে ইঞ্জিনত খালি প্লাগটো বদলাব লাগিব যিটোৰ কাৰণে মোৰ ষ্টাৰ্টত অলপমান প্ৰব্লেম দি আছে আৰু চেল্ফ ৰিলেটো চাফা কৰিব লাগিব তো সেইখিনিয়ে আৰু গাইজ আদিত্য নতুন স্কুটি ল'লে আমাৰ বুলেট থকা ল'ৰাটো ঐ পাৰ্টি চাৰ্টি ক'ত কিয় পাৰ্টি নাই বিজনেছমেন এইফালে আমাৰ টংলাৰ চবতছে ডাঙৰ বিজনেছমেনটো বহি আছে দেৱৰাজ কি খবৰ ক'ত যোৱা ঐ মম্মি মাৰেগা তুম কিয় বাহাৰ আয়া হে ঐ মম্মি মাৰেগা কি খবৰ ক'ত যোৱা গা ধুব ক'ত আৰু বাই বাই ভালকৈ যাবা দে স্কুলত পঢ়া একেলগে পঢ়া লগ কেইটামানক লগ পাই গৈছিলোঁ তো সেই আৰু অলপ ভালেই বিপান বাকী আৰু কোৱা তো এতিয়া দুটামান ফ্লাইবাই দিওঁ তাৰপিছত বাৰ্ণত এটাও দিম আৰু উইলি নিদিওঁ ষ্টপি যদি পাৰোঁ ষ্টপি দিম বহুত কষ্ট কৰি আছে কাৰণ আগতে দুটা চেনেল গ'ল মানে গিভ আপ নকৰে আৰু না গিভ আপ কষ্ট কৰি আছে এয়া গাইজ এতিয়াও যোৱাই নাই মোৰ চাল শুকুৱাই নাই তথাপি মাৰিয়ে আছোঁ খালি উইলিটো অকণমান ভয় লাগি আছে বিকজ পিছফালৰ ব্ৰেকটো নাই আৰু উইলিটো এতিয়া নকৰোঁ ভাই স্প্ৰিংডালো যেনে হৈছে আৰু উল্টিব মন নাই মানে কৰিম নকৰা নহয় বাট ঠিক কৰি লওঁ আৰু এক্সিডেণ্টৰ পিছত মানে মোৰ বাইকত ইটোৱে ভিডিঅ' আৰু আজি তো চাই কেনেকুৱা লাগিল ক'ব মই বেছি দীঘলীয়া কৰা নাই ভিডিঅ' মানে জাষ্ট দেখাব লাগে
আৰু সেইকাৰণে বনালোঁ আৰু কি ক'ম বাকী বিপান তোমাৰ লিংকটো দি দিম মই ডেছক্ৰিপশ্যন বক্সত আৰু চবে যায় মোৰ ভিডিঅ' মানে যিমানে চাই 400-500 যিমান ভিউজ আহে চবে যায় যাতে ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু বিকজ 1K হ'বই 1K সোনকালে কৰি দিয়ক আৰু মোকো 1K সোনকালে কৰি দিয়ক আৰু এই 10-12 দিনত যিমানখিনি মই ভিউজ আৰু ছাবস্ক্ৰাইবাৰ পাইছোঁ বা ৰেছপন্স পাইছোঁ মোৰ নতুন চেনেল হিচাপে বেষ্ট সেনেকৈ ছাপোৰ্ট কৰি থাকক আৰু চবে আজিৰ ভিডিঅ'টো যদি চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব বাই বাই গাইজ